অসমৰ হাতৰ জুবিন গাৰ্গ বৰ্তমান অসুস্থ। যোৱা 7 নৱেম্বৰ তাৰিখে তেখেতে ষ্টুডিঅ'ত যেতিয়া কাম কৰি আছিলে হঠাৎ ঢলি পৰে। ঢলি পৰাৰ পিছতে তেখেতক ইতিমধ্যে নিয়ম কেয়াৰ হস্পিটেল লৈ অহা হয় আৰু বৰ্তমান তেখেত চিকিৎসাধীন হৈ আছে। আৰু এই ক্ষেত্ৰত ডক্টৰে কৈছে যে কোনো চিন্তা কৰাৰ কোনো বিষয় নহয়, অতি সোনকালে জুবিন গাৰ্গ সুস্থ হৈ পৰিব বুলি কৈছে। এই ক্ষেত্ৰত ডক্টৰে কি বুলি কৈছে আপোনাক শুনাই ল'ব বিচাৰিছো। মানে যিখিনি মই গম পাইছোঁ গোটেইখিনি খবৰ লৈছোঁ, বৰ্তমান জুবিন ষ্টেবল, ন' প্ৰব্লেম, গোটেইখিনি ভাইটেল অ'কে আছে। খালি আমি এতিয়া গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব, পৰীক্ষা নিৰীক্ষা কৰি উঠাৰ পিছত তেওঁ সেইমতে লাইন অফ ট্ৰিটমেণ্টটো হ'ব। গতিকে আমি এইটো ক'ব পাৰোঁ যে ইমান ছিৰিয়াছ একো হোৱা নাই, অতি কম সময়ৰ ভিতৰতে তেওঁক আই চিৰ পৰা ৰুমলৈকে আমি লৈ আহিব পাৰিম। হঠাৎ তেওঁ পৰি গৈছিলে, পৰি যোৱাৰ কাৰণে তেওঁক লগে লগে ইয়ালৈকে লৈ আহিব দিলোঁ আৰু এতিয়া আনি গোটেই পৰীক্ষা নিৰীক্ষাখিনি কৰা হৈছে, পৰীক্ষা কৰি আছোঁ। কৰি উঠাৰ পিছতে অলপ পিছত আমি গোটেই পৰীক্ষা নিৰীক্ষা শেষ হোৱাৰ পিছত ৰিজাল্টখিনি হোৱাৰ পিছতে তেওঁক সেইমতে লাইন অফ ট্ৰিটমেণ্টটো হ'ব। ইতিমধ্যে ট্ৰিটমেণ্ট আৰম্ভ হৈ গৈছে, কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট। গতিকে আমি আজি দিনটো অবজাৰ্ভেশ্যনত ৰাখিম, আইচুত চাই লওঁ কাইলৈকে কেনেকুৱা হয়। এনেকৈ মেজৰ একো নাই, মেজৰ গোটেইখিনি ঠিকে আছে, কাৰণ তেওঁ ৰেচপণ্ড কৰিছে, মাতিলে মাত দিব পাৰিছে। গতিকে আমি চিন্তা কৰিবলগীয়া এতিয়া মই গৈ চাই লওঁ, গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰি গোটেইখিনি চোৱা হ'লে তাৰপিছত গোটেইখিনি ৰিজাল্ট দিব পাৰিম আৰু। হ'ব, যদি আজি গোটেই আই চিউত অবজাৰ্ভেশ্যনখিনি চাই লৈ যদি ঠিক ঠিক ঠাক আছে তেতিয়া আমি আই চিউ ৰুমলৈকে স্থানান্তৰ কৰোঁ। যদি ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে, গতিকে ইয়াৰ পৰা অলপমান ভাল পোৱাৰ পিছতে ৰুমলৈকে স্থানান্তৰ কৰিম। তেওঁৰ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব, কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব। কৰি লৈ ফাৰ্ষ্ট আমি ডায়েগনচিছটো কৰিব লাগে, ডায়েগনচিছ হোৱাৰ পিছত তেতিয়াহ'লে আমি গম পাই যাম কি আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্টটো কৰিব লাগে। নাই নাই নাই, তেনেকুৱা নাই, তেওঁক মাতিলেও ৰেচপণ্ড কৰিব পৰা হৈ আছে। গতিকে মই এতিয়া তেওঁলোকৰ ওচৰলৈকে গৈয়ে পোৱা নাই, গৈ চাই লওঁ, চাই লৈ গোটেইখিনি পিছত জনাম। এইখিনি ECG CCG কৰা হ'ল, ব্লাড প্ৰেছাৰ চোৱা হ'ল, ব্লাডৰ টেষ্টখিনি এতিয়া নৰ্মেল টেষ্টখিনি কৰা হৈছে। ৰিপৰ্ট আফটাৰ 2 আৱাৰ্ছ আমি গোটেইখিনি ৰিপৰ্ট পাই যাম। আৰু গোটেইখিনি এতিয়া কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট হিচাপে যিখিনি ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগে সেইখিনি ট্ৰিটমেণ্ট কৰা হৈছে। আমাৰ গোটেই ছুপাৰ স্পেচিয়েলিটি টীমটোৱে ভালকৈ চাইছে, তেওঁক নিৰীক্ষণ কৰিছে, চাই লৈ গোটেই নাই। এতিয়াই মই একো ক'ব পৰা হোৱা নাই, মই তেওঁৰ ওচৰলৈকে গৈ গোটেই পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে ডিটেইলছটো ক'ব পাৰিম। মই এতিয়া গৈ আছোঁ আইচিউলৈকে।